বৰষুণৰ জাননী শংকিত হৈ পৰিছে এইসকল গাঁওবাসী। হাতে হাতে জাননী লৈ এই মুহূৰ্তত নিৰুপায় হৈ পৰিছে, দিশহাৰা হৈ পৰিছে এইসকল গঞা। আৰু এতিয়া এনেদৰে ৰাজহুৱা সভাপতি কি হ'ব তেওঁলোকৰ তাৰ সমিধান সূত্ৰ বিচাৰি এই মুহূৰ্তত এনেদৰে সভাত ব্যস্ত হৈ পৰিছে এইসকল শংকিত লোক। এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে। এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ উপানন্দ শৰ্মা, আপোনাৰ কাষলৈ আহিছোঁ। আতংকিত হৈ পৰিছে এই মুহূৰ্তত গাঁওবাসী। 4 জুলাইত অৰ্থাৎ অহাকালি চিৰাং জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে প্ৰতিবাদ কৰিবলৈ স্থিৰ কৰিছে। গাঁওবাসীৰ লগতে আক্ৰাছুৰ উদ্যোগত ইয়াৰ প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিছে। আচলতে যিধৰণৰ ইয়াতে জাননী প্ৰেৰণ কৰিছে, আমাৰ হাতত পৰা তথ্যমতে আচলতে গাঁওখনৰ এতিয়ালৈকে 27 জন লোকলৈ গাঁৱৰ জাননী প্ৰেৰণ কৰা। আৰু ইয়াৰ লগতে ডি ভোটাৰ হিচাপে তেওঁলোকক ঘোষণা কৰা হৈছে। গতিকে এই ঘটনাক লৈ আচলতে স্বাভাৱিকতে তেওঁলোকে চিন্তিত হৈ পৰিছে আৰু গোটেই ঘটনা এক উদ্বেগজনক পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। মই এই মুহূৰ্তত আকাশৰ সাধাৰণ সম্পাদক গকুল বৰ্মনৰ কাষলৈ যাবলৈ বিচাৰিছোঁ যে আচলতে কি দেখিছে আপোনালোকে আচলতে যি ধৰণৰ ঘটনা সংঘটি। গাঁওখনত আপোনালোকে কি ক'ব আকাশৰ ফালৰ পৰা? নহয়, অত্যন্তকৈ দুৰ্ভাগ্যজনক কথা যে যি সময়ত কোচ আছামচি জনগোষ্ঠী হ'লে সাংবিধানিক ৰক্ষা কবচৰ কাৰণে ইমান দিনে দাবী কৰি আহিছে জনজাতিকৰণৰ কাৰণে, আৰু একেখিনি কোচ জনগোষ্ঠীক বৰ্তমান সময়ত ৰাজনৈতিক চক্ৰান্তৰ জৰিয়তে কোচ আছাম জনগোষ্ঠীক নিক্ষেপ কৰাৰ কাৰণে উঠি পৰি লাগিছে। গতিকে তাৰে পৰিণতিত এতিয়া সীমান্ত আৰক্ষী শাখাই বৰ্তমান সময়ত যধে মতে কোচ আছামী জনগোষ্ঠী দি ভোটাৰৰ নটিছ প্ৰেৰণ কৰি আছে, কোনো ধৰণৰ অনুসন্ধান নকৰাকৈ। অত্যন্ত দুৰ্ভাগ্যজনক কথা, প্ৰকৃততে তেওঁলোকে আজিৰ তাৰিখত যিধৰণে অনুসন্ধান কৰি আজি তেওঁলোকে জাননী প্ৰেৰণ কৰিব লাগিছিল সেইধৰণৰ কোনো ধৰণৰ অনুসন্ধান কৰি জাননী প্ৰেৰণ কৰা নাই। কিন্তু আমি অতিকে আচৰিত হৈছোঁ যে যি সময়ত তেওঁৰ সকলো নথি পত্ৰ থকাৰ পিছতো তেখেতক কেনেকৈ বিদেশী সজাই ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিলে। চূড়ান্তভাৱে ইয়াক অন্নবালা ৰায়ৰ ওপৰত অন্যায় কৰা হৈছে, কচুচু জনগোষ্ঠীক চূড়ান্তভাৱে অপমান কৰা হৈছে। গতিকে আমি সদৌ কচুচু ছাত্ৰ সন্থাই এই অপমান কেতিয়াও সহ্য নকৰোঁ। আমি স্পষ্টভাৱে কৈছোঁ আমাৰ অন্নবালা ৰায়ৰ যিটো মানে ঘটনা, আচলতে আমি কোচ ৰাজবংশীসকল কমতাপুৰবাসী হয়, এইখন আমাৰ কমতাপুৰ হয়। গতিকে কমতাপুৰত কোচ ৰাজবংশীসকল বিদেশীৰ কথাটো আহিবই নোৱাৰে, বিদেশীৰ কথা আহিবই নোৱাৰে। যি সময়ত কোচ ৰাজবংশী জনগোষ্ঠীয়ে কোচ ৰাজবংশীৰ ছাত্ৰ সন্থা গঠন কৰি পেলাই আমাৰ কমতাপুৰ ৰাজ্য পুনৰুদ্ধাৰৰ কাৰণে আমি সংগ্ৰাম চলাই আছোঁ, এই সময়ত আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ এই সংগ্ৰামখনক একচুৱেলি স্তিমিত কৰাৰ কাৰণে তেওঁলোকে যাতে সংগ্ৰাম কৰিব নোৱাৰে, তেওঁলোকে সংগ্ৰামখন মানে তললৈ মানে নোৱাৰ কাৰণে এটা পলিচি আমাৰ মাজত আজি সোমাই পৰিছে। আমাৰ জনগোষ্ঠীৰ ভাই ভনীসকলক, পুৰুষ মহিলা সমন্বিত সকলো ৰাইজক মই আহ্বান জনাইছোঁ বি টি এ ডি কোচ আত্মীয় সন্মিলনীৰ তৰফৰ পৰা। আৰু আমি আকাশুৱে লোৱা যিবিলাক আন্দোলনৰ কাৰ্যসূচী আমি বি টি এ ডি কোচ আত্মীয় সন্মিলনীয়ে আমি অতীতৰ পৰা আমি সমৰ্থন জনাই আহিছোঁ আৰু অহাকালি কাৰ্যসূচীক আমি সম্পূৰ্ণ সমৰ্থনৰ কথা নহয়, আমি শাৰীৰিকভাৱে ইয়াত যোগদান কৰি পেলাই অহাকালি অৱস্থান ধৰ্মঘট কাৰ্যসূচী সফল কৰি অন্নবালা ৰায়ক বিনা চৰ্তে মুকলি কৰি দিয়াৰ আমি দাবী জনাবৰ কাৰণে যিটো কাৰ্যসূচী লোৱা হৈছে সেইটো সফল কৰাৰ কাৰণে মই ৰাজ্যক আহ্বান জনাইছোঁ। থকা অন্নবালা ৰায়ক বিনা চৰ্তে মুক্তিৰ দাবী জনাইছে আৰু লগতে কোচাৰমুচি লোকসকলক যি ধৰণৰ নটিছ প্ৰেৰণ কৰি হাৰাশাস্তি কৰা হৈছে। হয়, ধন্যবাদ জনাইছোঁ উপানন্দ শৰ্মা। আৰু দুপৰীয়া শিৰোনামত পুনৰ লৈছোঁ এনে এক চমক।